Hey viewers, dangorok namaskar, horuk hello, welcome to my YouTube channel, Bimun Vlogs. Dumdumar dasu etia, aru etia dumdumar pora olam, Dhola Sadiya loi jam. So rati tupuni hoise, imane da bhalo nai. Aru etia jabo laisu Dhola Sadiya, aru Sandeep da ready hoise, nobo ready hoise, logote luggage bur thik koribo lage. Eitu sobse beya kam. Aru hetue luggage bondalu sobse beya kam hoy but hotel kon bhale lagise kintu motamoti 50% bhal lagise ikon hotel royal feast kon ni mane ta thik noy so ase motamoti choli jay pani khai pura holai jam Dhola Sadiya aru motob logor lok paiso sob bolo so guys dumdumor pura olalu etia aru Dhola Sadiya pine jai asu আর পুরা খালো এতিয়া রাতিব ব্রেকফাস্ট করিলো ভালো লাগিছে রাস্তা বিলাক নমস্কার দি গছি ইমান বেয়া Oh my god, they got to stop. Get more out of you, no? This is wonderful. Oh yeah. So, video to Halbale, like for a boy. And there are stuff, Hale. But, Beapale, don't be able. So, Dhola 2.5 km, Bhupendra Hazarika Setu 7.3. So, etia jamami Bhupendra Hazarika Setu Dhola Sadiya bridge koy. So, tat gom jam.
So guys, finally Dhola Sadiya পাই গলো আৰু মজা লাগিছে আহি সো মজা একদম এক্সপেরিয়েন্স থাসু এক্সপেরিয়েন্স সো সো হেই কোন ব্রিজ কোন পুরা একদম এই পিনে হলা হলা সো ইন্ডিয়াস লংগেস্ট ব্রিজ সে ধলা হরিয়া ইমান ডাঙৰ মানে ডাঙৰ মানে দীঘল আৰু এইটোৱে কৈছে আৰু একদম বাপৰে বাপ বহুত দিনৰ আশা আছিল চ' আজি পূৰণ হ'ল এইটো সন্দীপ দা সো গাইজ ফাইনালি ডেষ্টিনেশ্যন পালোঁ আৰু মানে এটা ডেষ্টিনেশ্যন পালোঁ আৰু শিৱসাগৰটো এক্সপ্ল'ৰ কৰিব আছে সো ফাৰ্ষ্ট ধলা সদিয়া পালোঁ আৰু ইখন মানে ইণ্ডিয়াৰ লংগেষ্ট ব্ৰিজ হয় 9.0 আৰু কিমান কিলোমিটাৰ আছিল সন্দীপ দা 9.15 কিলোমিটাৰ চাওক কিমান বহুত লং মানে বহুত লং একদম সেইপিনৰ পৰা আহিছে সেইপিনৰ পৰা আৰু ইয়াৰ ৱাটাৰবিলাক ইমান ক্লিন হয় আপোনালোকক দেখাই আছোঁ পানীটো চাওক ইমান মজা চব বহুত ভাল লাগিছে পানীটো পূৰা ক্লিন হয় একদম পূৰা ক্লিন হয় আমাৰ বাইককেইখন এইখন আৰু মোৰ লগতে ৰাস্তা বেয়াৰ কাৰণে কৈয়ে আছিলোঁ মই আগতে চ' এইটো গ'ল আৰু ভাঙি গ'ল আৰু এইখন হৈছে নম্বৰ আৰু মটৰবিলাকতো দেখা পালে ব্ৰিজখন অলপ সেইটোৱে আৰু মজা লাগিছে চ' গাইজ এতিয়া গৈ আছোঁ ফুল ব্ৰিজখন কভাৰ কৰিব আৰু ফটোশ্বুট বাকীৰা চব হৈ গ'ল আৰু এতিয়া ৰিটাৰ্ণ হ'ম আমি ফুল ব্ৰিজখন মানে কভাৰ কৰি পিনে এতিয়া গৈ আছোঁ ৰিটাৰ্ণ হৈ আৰু ৰিটাৰ্ণ হৈ পিনে আমি এইবাৰ শিৱসাগৰ যাই আছোঁ চ' গাইজ এতিয়া হৈছে টাইম 4:13 চ' তিনিচুকীয়াতে পালোঁ তিনিচুকীয়া পালোঁ ধলা সদিয়াৰ পৰা তিনিচুকীয়া পালোঁ চ' তিনিচুকীয়াৰ পৰা এইবাৰ ডিব্ৰুগড় পাম আৰু ডিব্ৰুগড়ৰ পৰা শিৱসাগৰ পাই যাম গাইজ ফাইনালি তিনিচুকীয়া আহি পালোঁ আৰু এতিয়া এইখন ধাবাত আছোঁ ধাবাত মানে খানা পিনা কৰিম চ' 4:30 বাজিল আজি দেৰি হৈ গ'ল মানে ধলা সদিয়াতে দেৰি হৈ গ'ল আজি যাম এতিয়া আছোঁ নেশ্যনেল হাইৱে 37 NH-37ত আছোঁ আৰু দিগন্ত ৰেষ্টুৰেণ্ট এণ্ড ধাবা চ' ইয়াত খাম কি পোৱা যায় এইটো চাওঁ পুরা ঘামি গৈছো সো গাইজ খানা পিনা সব হৈ গ'ল আৰু এতিয়া গৈ আছোঁ
শিবসাগর আর লগতে মোর এটোর ব্যাটারি চার্জও নাই বহুত কম আছে নাইয়ে কব গেলে সো লগ পাইছো ডাইরেক্ট শিবসাগর হোটেলত সো গাইজ ফাইনালি আহি পালো আর বহুত মানে ই হয়ে আছো মানে বহুত কষ্ট হয়েছে আর চুলা বালা রাস্তা বেয়া একদম একো খোৱা নাই চকু দেখিলে গমেই পাব চাগে আৰু হোটেলখন পালোঁ মজা হোটেল আৰু সঞ্জিতে ভাত খাই আছে গা ধুই গা ধুই পিনে তো চোলা বালা ন চোৱা সেইকাৰণে গা ধু ময়ো গা ধুম অলপ পিছত আৰু সেই পেইণ্টটো মোৰ বিৰাট ভাল লাগিছে সেইটো তো ৱালত যে আছে মজা লাগিছে চ' ভালেই লাগিছে আপোনালোকো ভালকৈ দেখাই দিওঁ এইবাৰ সেইটো পেইণ্টটো বঢ়িয়া লাগিছে কিন্তু মজা কিন্তু একচুৱেলি পেইণ্ট মই পেইণ্ট নহয় একচুৱেলি এইটো ষ্টিকাৰ হয় মই পেইণ্ট বুলি ভাবিছিলোঁ দূৰৰ পৰা কিন্তু গম পোৱা নাযায় পেইণ্ট কৰা বুলি লাগে কিন্তু এইটো ষ্টিকাৰ হয় চ' বাকী এনেই হোটেলখন মজা যিখিনি প্ৰাইচ হয় সেইখিনি ভালেই পাইছোঁ ভিডিঅ'টো মই এইখিনিতে এণ্ড কৰিম আৰু যদি মোৰ ব্লগটো ভাল লাগিছে তেন্তে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কি সঞ্জিত দা কিবা ক'ব গ'লে এই যে ভাতখিনি খাইছোঁ যে পুৰা ঘৰৰ নিচিনা লাগিছে একদম খাই টেষ্ট পাইছোঁ বহুত টেষ্ট পাইছোঁ আলু পিটিকা আলু ভাজি চালাড পাপড় আৰু দালি আৰু বিলাহীৰ কেইখন বনাইছে বিলাহী হয় আচ্ছা দালি খোৱাই নাই মজা চ' ভালে বনাইছে একদম একদম এইখন মানে ছেকেণ্ড হোম বুলি কোৱা যায় আৰু এইখিনিতে এণ্ড কৰিম চ' যদি ভাল লাগিছে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব আৰু লগতে ইনষ্টাগ্ৰামৰ আইডিটো ডিছপ্লেত আহি আছে স্ক্ৰীণত ফ'ল' কৰি থ'ব আৰু এইখিনিয়ে কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম কিপ ছাপৰ্টিং কিপ লাভিং চাইনিং অফ বিমুন ব্লগছ এই নমক ঘুমাবাদী এটা কি ঐ নমক ঘুমাবাদী এই নমক ঘুমাবাদী এটা কিয় ভালকৈ নাথাকে কিয়